হেল্ল' গাইছ, স্বাগতম দেটছ ৰুমি ভাইবছটো। মই আজি আপোনাক জনাম আসাম ডিৰেক্ট ৰিকুৱাৰমেণ্টৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ কাট অফ মাৰ্ক আৰু ৰিজাল্টৰ বিষয়ে। চ' ষ্টাৰ্ট কৰোঁ আহক। তো আসাম যিটো এক্সাম হৈছে গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ, এইটো যিটো আগতে পোষ্ট আছিল 26,441, তো এইটো পোষ্ট এতিয়া নাই। এতিয়া পোষ্টটো 25,807 পোষ্ট আছে। তো চাওক কাট অফবিলাক কিমান থাকিব পাৰে। তো আপোনাৰ জেনেৰেলৰ কাট অফ থাকিব, আপুনি ইয়াতে দি আছে, আপুনি চাব পাৰে। জেনেৰেলৰ কাট অফ 110ৰ পৰা 120লৈকে থাকিব পাৰে। আৰু ইউএছ যিটো আছে ইকনমিকেলি উইকেষ্ট ছেকশ্যন, ইয়াতে আপোনাৰ 100ৰ পৰা 100লৈকে গ্ৰেড থ্ৰীত থাকিব আৰু 120ৰ পৰা 130লৈকে গ্ৰেড ফ'ৰত থাকিব পাৰে। তো এছচিৰ এক্সপেক্টেড মাৰ্ক 90ৰ পৰা 100 আৰু গ্ৰেড ফ'ৰত 100ৰ পৰা 110। তো ইনফৰ্মেশ্যন মতে ৰিজাল্টটো ছেপ্টেম্বৰত দিব। 50% মাৰ্ক যদি আপুনি কেৰি কৰিছে তেনেহ'লে আপুনি পাছ কৰিব পাৰিব, কোৱালিফাই হ'ব পাৰিব। আৰু যিটো মানে কাট অফ মাৰ্ক দিছে গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ, ইয়াৰ ভিতৰত যিজনে ছিলেক্ট পাব একচুৱেলি ৰিজাল্টটো এনচাৰ কিটো যিটো দিব সেইটো ছেপ্টেম্বৰৰ ফাৰ্ষ্ট উইকত দিব, আৰু গ্ৰেড থ্ৰীৰ ৰিজাল্টটো 10 ছেপ্টেম্বৰত দিব পাৰে। আৰু যিটো গ্ৰেড ফ'ৰৰ এক্সাম আছে, গ্ৰেড ফ'ৰৰ এক্সামটো আপোনাৰ 15 ছেপ্টেম্বৰত দিব পাৰে। আৰু ইয়াৰ কোৱালিফাইং মাৰ্কটো গ্ৰেড ফ'ৰত 45% হ'ব। তো গতিকে ভিডিঅ'টো আপোনাক ভাল লাগিছে, ভাল লাগিলে লাইক শ্বেয়াৰ চাবস্ক্রাইব কৰিব।